Hello friends, মই মুনিন শর্মা আপোনাক এছে মুনিন শর্মা ব্লগ এতিয়া ৰাতি বাজিছে 10:30 আৰু আমি দুয়োছো বৰ্তমান ৰুমত মই আছো মোৰ ওয়াইফ আছে দেউলৰ মেলাৰ পৰা এই মাত্ৰ আহিলো আৰু আমাৰ ওচৰতে হৈ আছে বিৰাট ডাঙৰ মেলা দেউলৰ মেলা 15 দিনমান হয় মেলা আৰু সেই মেলাত গৈছিলো আৰু মেলাৰ পৰা জাস্ট আহিলো মেলাৰ পৰা বিকে একো আনা নাই এই বস্তুটো দিলো সামনেতো নিচে আপোনালোকে দেখা পাইছে মোৰ ওয়াইফে এনেকৈ হাতত ধৰি আছিলে আৰু এয়া চব এইটো মেলাৰ পৰা আৰু ষ্টিকাৰ মানে অলপ লগোৱা ষ্টিকাৰ এইটো আৰু এটা আনিছোঁ এইটো পিকক অৰ্থাৎ ময়ূৰ মৰা চৰাই এয়া চব এই দুটা বস্তু আনিলোঁ অলপ লগাব মোৰ ৱাইফে গতিকে ভাবিলোঁ এইটোৰ ওপৰতে এটা সৰুকৈ ব্লগ বনাই দিওঁ চ' সেইকাৰণে এই ৰাতিহে এই ব্লগটো বনাই আছোঁ আৰু এতিয়া এই ষ্টিকাৰ দুটা লগোৱা আপোনালোকক দেখুৱাব মোৰ ৱাইফে গতিকে ভিডিঅ'টো স্কিপ নকৰি চাই কাৰণ মই এইবিলাক ষ্টিকাৰ লগাইছোঁ এইফালে এই ষ্টিকাৰটো লগাইছোঁ কিন্তু এইবিলাক ষ্টিকাৰ মই লগাই পোৱা নাই এনে চিম্পলকৈ লগাই মই জানো এটা কাম কৰোঁ লগোৱা কমপ্লিট হওক তাৰপিছত আপোনালোকক মই দেখুৱাব কেনেকুৱা দেখা যায় গতিকে চাই লাগিব চাওক ময়ূৰ আৰু এইফালে আছে পখিলা চাওক লগোৱা কমপ্লিট হৈ গ'ল আৰু এইফালেও আছে চাওক কি ধুনীয়া লাগে চাওক বাৰু আপোনালোকক সৰুকৈ এই ব্লগটো দেখুৱালোঁ আৰু মোৰ ৱাইফে লগাই আপোনালোকক দেখুৱালে বাৰু যি কি নহওক ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ বিশেষ একো নাই ভিডিঅ'টোত এইখিনিয়ে আছিলে গতিকে ইয়াতে সময় মাৰিম জৰুৰ চাবস্ক্ৰাইব কৰিব লাইক প্ৰেছ কৰি দিব একচুৱেলি মানে থেংক ইউ ফৰ ৱাচিং ফ্ৰেণ্ডছ বাই বাই